মহানগরীত জব্দ 1818 চনত নির্মিত টেলিস্কোপ টেলিস্কোপ বিক্রির চেষ্টা করতে আটক অভিযুক্ত তদন্ত অব্যাহত সীমা শুল্ক বিভাগৰ কাহিলিপাড়ার এজন লোকৰ পৰা সীমা শুল্ক বিভাগে জব্দ কৰিছে 200 বছৰ পুৰণি এটা বহুমূলীয়া টেলিস্কোপ ভুটানৰ পৰা অহা এজন ব্যক্তিয়ে কিনাৰ কথা আছিল এই ট্ৰেকাৰ টেলিস্কোপটো গোপন সূত্ৰে সীমা শুল্ক বিভাগে লাভ কৰিছিল এই খবৰ সেই খবৰৰ ভিত্তিতে চলোৱা অভিযানত টেলিস্কোপৰ লগতে সীমা শুল্কৰ জালত পৰিল অভিযুক্ত সীমা শুল্কই সুধা পোছা কৰিলে অভিযুক্তক কিন্তু তাৰ পাছতো বিভাগটোৱে উদ্ধাৰ কৰিব পৰা নাই এই আপুৰুগীয়া টেলিস্কোপটো বিক্ৰীৰ আঁৰৰ কথা কেইবা কোটি টকা মূল্যৰ 200 বছৰীয়া টেলিস্কোপটো সম্পৰ্কে অধিক তথ্য উদ্ঘাটনৰ বাবে দিল্লীৰ পৰা আহিছে পুৰাতত্ত্ব বিভাগৰ এটা উচ্চস্তৰীয় দল ইংলেণ্ডত নিৰ্মিত হৈছিল এই টেলিস্কোপ ব্যৱহাৰ কৰিছিল ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কিন্তু ইংৰাজে এৰি যোৱা কোটি টকা মূল্যৰ টেলিস্কোপটো কেনেকৈ লোকজনৰ হাতলৈ আহিল সম্প্ৰতি তাৰে অনুসন্ধান কৰিছে সীমা শুল্ক বিভাগে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট